ইমান জোৰ কৈ কানৰ ওচৰত চিঞৰিছে কিয় নালাগে ই এবছে মই পৰি যাম তো ন পৰ বুঝিছ বল এচুপ কৈ থাক নহলে চশমা ভাঙি দিম আই নিলু বল নাই সেয়াত লগত লাগি একো লাভ নাই অ মই তো মাক আজি ৰাতি পুৱাই কৈ থৈছো আজি লগৰ এজনী বৰ্থডে যাম আৰু ৰাতি তোৰ তাত থাকি যাম ভেৰি স্মাৰ্ট বিন্দাস আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙক।